এবার আমি আগব বিচাৰিছো অসমৰ বাপুতি হামন স্বৰূপ ৰঙালী বিহুতীৰ এটি অবিচ্ছেদ্য অংগ কেৱল সকলোৰে মৰমৰ সকলোৰে হেঁপাহৰ প্ৰাণৰ প্ৰাণৰ বিহু নাস্তি আৰু আপোনালোকেও যদি অংশগ্ৰহণ কৰে নথৈ আনন্দিত হ'ম পৰিতকোঁ অব পেছকে যা ৰহে হে আসম কা বিহু ডান্স अगर आप लोग भी थोड़ा सा मंच पे आके हमारे लड़कियों के साथ थोड़ा सा ट्राई करेंगे अगर आप लोग भी थोड़ा सा दशक में डांस करेंगे डांस में शामिल होंगे तो हम बहुत आनंदित होंगे कैसे कीजिए बिहू डांस মিচিং জনজাতিৰ অতি জনপ্ৰিয় লোকনাচ মিচিঙৰ অন্ননাচাৰ নাচ অসমীয়া ভাষাত কোৱা হয় বয়ন শিল্পৰ নাচ বা বোৱা কটাৰ নাচ কি ধৰণে মিচিং গাভৰুসকলে ঘৰতে কাপোৰ বয় বা সূতা কাটে সেই দৃশ্যটিৰ কিছু আভাস পাব এই নাচটিৰ জৰিয়তে মিচিং ডান্স মিচিং অননাচাৰ ডান্স মিচিং লোকসভাৰ আসাম কা দ্বিতীয় বৰাছা জনজাতি হে অৰ্থাৎ ছেকেণ্ড লাৰ্জেষ্ট ট্ৰাইব অফ আসাম ও লোক নাৰিয়ে কিনাৰে বসে বস কৰতে হে মিচিং লোক কা দো ত্যোহাৰ হোতা হে দো ফেষ্টিভেল হোতা হে আলি আই লিগাং অৰ পৰগ Thank you.
এবার সবকাছ লাগা থ্যাংক ইউ